হৰ্ণ নবজে তাকে চাইছোঁ প্ৰব্লেমটো ক'ত হৈ আছে মই ভিডিঅ'টো দেখুৱাই যাম আপোনালোকে স্কিপ নকৰাকৈ চাই যাব লগতে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো মই এতিয়া ফিউজখিনি চাবলৈ প্ৰথমতে কি কৰিম এই গ্লোভ বক্সটো খুলি ল'ম কাৰণটো যিহেতু নবজে গতিকে কি হয় ইয়াৰ যিটো ফিউজ কভাৰ হয় ফিউজ কভাৰটো মই লৈ আহিলোঁ ইয়াত দেখুৱাইছোঁ মই এইটো দেখিছেনে 15 এম্পিয়াৰ ফিউজটো মই প্ৰথমতে চাই ল'ম কাৰণ ফিউজটো যদি গৈ থাকে তেনেহ'লে হৰ্ণ নবাজিব গতিকে ফিউজটো চাই লওঁ কিদৰে আছে মই এই গ্লোভ বক্সটো খুলি ল'লোঁ সুবিধাজনক কৰি মই দেখুৱাই গৈ আছোঁ এইটো হৈছে BCMৰ তলতে আছে এই ফিউজ তো আপুনি লগাই লৈ আহক ইয়াত দেখুৱাই আছে এইটো 15 এম্পিয়াৰ ফিউজ এইটো 15 এম্পিয়াৰ মানে এই 2 নম্বৰ লাইনৰ 1 2 3 এইটো 15 এম্পিয়াৰ ফিউজটো দেখিছে ন এই 15 এম্পিয়াৰ ফিউজটো মই চাই ল'ম ফিউজটো ঠিকে আছে মানে ইয়াত প্ৰব্লেম নাই আকৌ মই ফিউজটো আগৰ জেগাত লগাই দিলোঁ এতিয়া মই কি কৰিম কভাৰটো যিহেতু ইয়াত একো প্ৰব্লেম নাই গতিকে এইটো মই আকৌ ফিট কৰি দিলোঁ হৰ্ণৰ ফিউজ যিহেতু ঠিকে আছে গতিকে নেক্সট টাইম কি কৰিলোঁ বাম্পাৰটো অলপ খুলি পেলাই হৰ্ণৰ কাপলাৰকেইটা চাই ল'ম তাৰপিছত যদি ঠিকে থাকে তেতিয়া কি কৰিম যিটো ছুইচ আছে ছুইচটো চেক কৰি চাই ল'ম ঠিকে আছেনে নাই যদি ছুইচটো ঠিকে আছে তেনেহ'লে হৰ্ণটো চেক কৰা যাব সি কিদৰে আছে ভাল অৱস্থাত আছেনে বেয়া অৱস্থাত আছে যদি সেইটো প্ৰব্লেম ঠিকে আছে প্ৰব্লেম হোৱা নাই তেতিয়া কি কৰিব লাগিব য'ত ৱেৰিং হাৰ্নেছ আহিছে তাৰ কণ্টিনিউটি চেক কৰিব লাগিব হয়তো ৱেৰ ক'ৰবাত প্ৰব্লেম হ'ব পাৰে ডেমেজ থাকিব পাৰে কাট থাকিব পাৰে এইখিনি চেক কৰিব লাগিব গতিকে মই ভিডিঅ'টো দেখুৱাই আছোঁ আপোনালোকে চাই যাওক ভিডিঅ'টো এতিয়া মই খুলি ল'লোঁ খুলি লৈ এইকেইটা হৈছে হৰ্ণকেইটা ইয়াৰ য'ত কাপলাৰকেইটা আছে কিদৰে আছে চাই লওঁ এতিয়া মই 3 নম্বৰ ষ্টেপত যিটো আছে মানে কি হয় এইটো ইয়াতে আছে কণ্টেক্ট কইল আছে আৰু তাতে কণ্টেক্ট কইলতে আপোনাৰ কি হয় যিটো হৰ্ণৰ ছুইচটো ইয়াতে লগোৱা হৈ আছে আৰু এইটো দেখিলে আৰু এটা লক আছে ইয়াত আপুনি স্ক্ৰুড্ৰাইভাৰ লৈ যিটো বেলুন বুলি কওঁ SRS এইটো কাপলাৰটো আৰু লগতে এইটো কাপলাৰ পৰা এইডাল ইয়াত মানে কিবা কৰি খুলি আছিল লাগিব ইয়াৰ তলত এটা পিন আছে এই পিনটো দেখিছে নহয় এই পিনটোত সোমাই যাব এই পইণ্টটো খুলি থকাৰ কাৰণে এই প্ৰব্লেমটো হৈছিল পুনৰ আপুনি এইদৰে সমানকৈ ইয়াত হেঁচা মাৰি দিলে সোমাই যাব